পূজা কেনেকৈ সুদন বা সুদিলে মই এটা মার্কেটিং কোম্পানী গুৱাহাটী ব্রাঞ্চত কাম কৰি আছিলোঁ যেতিয়া মাজে মাজে কোম্পানীৰ ওয়ার্কশপৰ কিছুমান হয় যত অসমৰ বিভিন্ন ব্রাঞ্চৰ মানুহ আহে এই ব্রাঞ্চৰ গুৱাহাটী কোম্পানীটোত তেনেকৈ এটা ওয়ার্কশপৰ মোৰ পূজাৰ লগত চিনাকি হৈছিল নগাঁৱৰ পূজা প্ৰথম লগ পালোঁ কোনেও ক'ব নোৱাৰে যে তাই বিধৱা ওয়ার্কশপৰ কামৰ বন্ধুত্ব হ'ল ওয়ার্কশপৰ শেষোৱা পূজাৰ ঘৰলৈ গ'ল আৰু ময়ো গুৱাহাটীত পূজা কৰিবলৈ ল'লোঁ চাকৰি কৰা ল'ৰা গৈ পাই বয়সতে ঘৰৰ মানুহে দিয়াৰ কথা কেনেকৈ এক্সিডেণ্ট তাইৰ মানুহজনক ঢুকাইছিল সকলো ক'লে মোক মোৰ ব্ৰেকআপ হ'ল এবছৰ হৈছিল পূজা আৰু মই সংঘৰ্ষ হৈছিলোঁ বিধৱা বুলি জানি দুৰ্বল হ'লেও মই লগতে পূজাৰ দুৰ্বল অনুভৱ কৰিলোঁ এদিন আমি লগ কৰাৰ কথা ভাবিলোঁ সেইখিনি মই পূজা দেহৰ গঠনৰ কথা ভাবি পূজা মধ্যমীয় ওখ আছিল দেহৰ বৰণ মিঠা বৰণ শকত নহ'লেও দেহটো ঠায়ে ঠায়ে মুত আছিল মোৰ যিহেতু ভাড়া ৰুম আছিল গতিকে আমি বাহিৰত লগ কৰাটো ঠিক কৰিছিলোঁ য'ত আমি হোটেলৰ ৰুম এটা লৈ পাতা পাতি বিশ্বাস কৰি তালহৰ পূজা নাই আৰু কোনোদৰে চেক্সৰ কথা ফোনত পতা নাছিল আমি দুয়ে গ'ল গণেশগুৰি হোটেল এখনৰ ৰুম এটা ল'লোঁ হোটেলটো বগতে ৰুম পানী দি গ'লে বিচনাত আহি দুয়োটা টিভি চোৱা লাগিলে দুয়োখনৰ মুখ এটা শব্দ আছিল নাছিল এখনো মোৰ হাত মাজে সাৱটি দিলে বাধা নিদিলোঁ তাই লাহেকৈ তাইৰ কাণৰ কাষত মুখখনি নি সুধিলে পূজাত চকুলো মুদি দিলে লাহে লাহেকৈ কপালত কিছ কৰিলোঁ তাইক মই আগতেও চেক্সৰ কথা পাইছিলোঁ পূজা গাৰ গোন্ধটো নাকত লাগিলে আৰু মোৰ হাতখন টানি নিল সাৱটি দিলে পূজাক দুয়োৰে চুমা খাই উপলি গ'ল মই তাইৰ ডিঙিটো ধৰিলোঁ হাতখন তললৈ নি মই তাৰে চুৰিদাৰ পেণ্টৰ গাঁঠিলোঁ খামুচি ধৰিলোঁ তাই বাধা দিলে মোৰ লিপটো গুচি গ'লে তাইৰ মুখত দুয়োৰে জিভা আছিলে কি মাজে মাজে মুখৰ থৌ বৰ তাইক খুৱাই দিওঁ আৰু তাই মোক টনা আজোৰা কৰি ইটোৰ পিছত সেইটো চব কাপোৰ খুলি সম্পূৰ্ণ লেংটা হৈ পৰিলে হাবুটি ধৰিলোঁ পূজাক বাৰীডাল তাইৰ অলপ তলপেট হেঁচা ধৰিলে গাখীৰ এটা মুখত ভৰাই ল'লে ও গাখীৰ বুটাটো কলা ভৰি আছিল তাইত মাজে মাজে লিপকিচ কৰা দাঁতেৰে কামুৰি টানি দিছিলোঁ তাই জঁপিয়াই উঠিয়ে লাহে লাহে তললৈ নামি লৈ তাইৰ ভোজখন মুখত গজিৰিৰ মাজে আঙুলিটো বহাই দিয়া পূজা কঁকাল ভাঙি ক'লে আহ আহ মই বেদবা অ নাপায় দে সেইখন খাব পূজাৰ গোটেই ভোজখন বালে বালেৰে ভৰি আছিল পাহিৰ মাংসৰ দুটুকুৰা ওলমি গৈছিল দুয়োৰে ভৰি তাই মোৰতো বছৰ থেবা ধৰি আছিল এটা সময় তাই পূজাৰ বছৰৰ পৰা মুখখন উঠাই আনিলে আৰু তাইৰ বছৰ পানীৰ লগত দুই এহাল বাললো মোৰ নাকে মুখে লাগি আহিল দুবাৰ বাৰীতালেৰে পূজাৰ ভোজখনক কোবাই বাৰী টোপাটো ভোজ লগাই দিলোঁ লাই ঠেলি দিলোঁ আগতে গৈ পৰকতকৈ সোমাই যোৱাতকৈ মোক জোৰে জোৰে হাবুটি ধৰিলে আৰু ফুচফুচাকৈ তাই মোৰ কাণত মুখখন লগাই ক'লে হাজবেণ্ড ঢুকোৱাৰ পৰা মই পোৱা নাই যে অলপ লাহেকৈ বছখন পানীৰে পিছল হৈ গ'ল দুবাৰমান আগত অকা পেচা কৰি হোৱাৰ এই কৰিলৈ বৰাই দিলোঁ তাইক কঁপি উঠিল ওহ আহ আহ লাহে ঢুকাবি থাপ মাৰি গ'লে তলৰ কৰা কঁকালটোমান তাই চলবদৰ বছখনৰ পৰা বাৰীডালত নিজৰ খাপত খাপত খুৱাই লৈছিল নিজেই এনেকুৱা কৰি লৈছিল 20 মিনিটমান চোদাৰ পৰা ওলাব চোদনৰ পৰা মোৰ ওলাব হোৱা তাইৰ কাণটো কামুৰি ধৰিলোঁ গাৰচোন থাপা থাপ এৰিলে মৰম লাগি গৈছিল পূজালৈ ঘামি জামি থোপ ঠাইভাজ্য কৰিছিল এইবাৰ গাৰ জোৰত হেঁচা মই বছৰ ভিতৰত পানী এৰি দিলোঁ কিছুমান পিছত বছৰ ভিতৰত বাৰীডালত সোমোৱাই দুয়োকে হাবটি ৰাখিলে সেইদিনাই সন্ধিয়া হৈ মই পূজাক 4 বাৰমান সুধিলোঁ বেলেগৰ ষ্টাইলত তাৰপিছতো আহি বহুদিন হোটেলত বিচনা লেতেৰা কৰিছোঁ হোটেলৰ বিচনা লেতেৰা কৰিছোঁ পূজা সুদন